নমস্কাৰ, মই জ্যোতিষ্ম বৰা, জ্যোতি পাঠশালা অন্য ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। এতিয়ালৈকে যদি আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। আমি উৎসাহ পাওঁ, অনুপ্ৰেৰণা পাওঁ নতুন নতুন ভিডিঅ' বনাবলৈ। ঠিক আছে, থাম্বনেইল দেখি গম পাইছে কিহৰ ওপৰত কথা পাতিম। হয়, নিযুক্তি প্ৰক্ৰিয়া সলনিৰ ওপৰতে বিভিন্ন কথা আজি যুক্তি সহকাৰে আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াৰ লগত যদি কিবা যোগ কৰিব পাৰি আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। গতিকে বলক, মই যিমানখিনি জানিছোঁ, মই যিমানখিনি ৰুল জানিছোঁ, ইয়াৰ ওপৰতে মই ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিছোঁ। ঠিক আছে, আঠটা ৰুল লৈ আহিছোঁ। প্ৰথম ৰুলটো হৈছে যে নিযুক্তি প্ৰক্ৰিয়া কিয় সলনি কৰিব লাগে। দেই চাওক, প্ৰথম ৰুলটো হৈছে পূৰ্বৰ শিক্ষাৰ্থীৰ লগত বৰ্তমানৰ শিক্ষাৰ্থীৰ পাৰ্চেণ্টেজৰ আকাশ পাতাল পাৰ্থক্য। এই কথাটো মন কৰক, এই কথাটো কেলৈ হৈছে। আগতে আছিলে কি কৈছিলে যে TDC কোর্সটো আছিলে, 3 ইয়ার্স ডিগ্রি কোর্স। এতিয়া বর্তমান কি হল যে সেমিস্টার কোর্স, মানে ছটা সেমিস্টার হল, আগতে তিনটা মাত্র ইয়ারত দিব লাগিছিলে। আর তেতিয়া কি আছিলে যে যোনটো মার্কিং সিস্টেম আর বর্তমানের মার্কিং সিস্টেমের মাজত আকাশ পাতাল পার্থক্য আছে। 2006, 2007, 2010, 2012 চনমানলৈকে যোনখিনি গ্রেজুয়েশন করেছে, সেই সময় এখন কলেজের ফলপা এটা বা দুটা বা তিনটা, খুব বেশি দশটা নহয়ে, পসিবলে নহয়, ফার্স্ট ক্লাস থাকে, কেতিয়াও ফার্স্ট ক্লাস নাথাকে। কিন্তু আজিকালি কি হয়েছে যে আজিকালি এটা বা দুটা বা তিনটা বা চারিটা মাত্র সেকেন্ড ক্লাস থাকে, বাকি সকলো ফার্স্ট ক্লাসে থাকে। গতিকে সেই মার্কিং সিস্টেমটো বহুত পরিবর্তন করব লাগিব। আর কি হয়েছে যে এইটোর কারণে কি হয়েছে যে মানে নিযুক্তি প্রক্রিয়াটো সলনি করব লাগে, কারণ আজিকালির পার্সেন্টেজের লগত আগর পার্সেন্টেজ তুলনা করব নোৱাৰি। ঠিক আছে, আৰু এইখনতে এটা কথা কৈ লওঁ ইয়াৰ লগতে মিলাই, যিহেতু এটা আমাক নিৰ্দিষ্ট পাৰ্চেণ্টেজ ধৰি দিয়া আছে শিক্ষক হ'বৰ কাৰণে, কিমান লাগে পাৰ্চেণ্টেজ, 55 হয়নে। এই 55টো সকলোৰে যিহেতু আছে, গতিকে একাডেমিক কেৰিয়াৰৰ বাকীখিনি পাৰ্চেণ্টেজ বৰ বিশেষ ইম্পৰ্টেণ্ট নহয়, কাৰণ মাৰ্কিং চিষ্টেমটো সকলোৰে বেলেগ বেলেগ। ঠিক আছে, নেক্সট চাওক, দ্বিতীয় কথাটো হ'ল যে কোভিডৰ সুবিধা। কোভিডৰ সুবিধা বুলি লিখিছোঁ চাওক, কোভিডৰ সুবিধাত বিভিন্ন কাৰণ আছে। এতিয়া কোভিডৰ সুবিধা লৈছে বুলি ক'ব নোৱাৰি, আচলতে কোভিডৰ কাৰণে যোনখিনি অনলাইন পৰীক্ষা হ'ল ইয়াৰ সুবিধা লৈছে। ইয়াৰ সুবিধা কেনেদৰে লৈছে চাওক মই কৈ দিছোঁ। বহু ছাত্ৰ ছাত্ৰী আছে যে কি হৈছিলে যে হাই ছেকেণ্ডেৰীটো বিনামূলীয়াকৈ পাছ কৰাই দিছিলে, গতিকে কি হৈছিলে যে এনেকুৱা বহুত দেখিবলৈ পোৱা যায় যে যিসকল শিক্ষকৰ লগত ভাল আছিলে বা সকলোৰে লগত ভাল আছিলে, যোনটো 60% পাবলগীয়া ল'ৰা, সিও গৈ কিন্তু 90% পাইছেগৈ, 98% পাইছেগৈ। সেইটো অপ্ৰিয় হ'লেও সত্য কথা, ইয়াৰ উদাহৰণ মই নিজে দিব পাৰিম। ঠিক আছে, কিন্তু এই কথাটোতে সকলোৱে জানেই এইটো কথা, কিন্তু ইয়াৰে সুবিধা কিন্তু হাই ছেকেণ্ডেৰী উঠোৱা নাই, কেৱল BA যোনখিনিয়ে পঢ়ি আছিলে সেইসকলে উঠাইছিলে, ফাৰ্ষ্ট ছেম, ছেকেণ্ড ছেম, থাৰ্ড ছেম, ফৰ্থ ছেম, ফিফ্থ ছেম, ছিক্স ছেম, যিয়ে নহওক, কোভিডৰ মাজত দুটা পৰীক্ষা হৈছিলে। তাৰ ফলত কি হৈছিলে, বহুতে অনলাইন পৰীক্ষা দিছিলে আৰু বহুতৰ কি হৈছিলে যে অ'পেন বুক এক্সাম হৈছিলে, সেইটো কথা বহুতে নাজানে। সেইটো একদম ইম্পৰ্টেণ্ট কথা, আপোনালোকে স্পষ্টতাৰে শুনি লওক যে অ'পেন বুক এক্সাম হৈছিলে, ঘৰতে বহি কেমেৰাৰ সন্মুখত কিতাপ চাই লিখিব পাৰে। গতিকে এই পৰীক্ষাটোৰ ফলত কি হৈছিলে, যদি এটা ল'ৰা যদি 50% মানুহ, সি কিন্তু কিতাপ চাই লিখাৰ কাৰণে 70% বা 80% পাইছিলে। গতিকে 2021 চন বা যদি 2022 চনৰ ৰিজাল্ট চাই, 2020 চন বা 2019 চনৰ তুলনাত কিন্তু গ্ৰেজুৱেশ্যনৰ পাৰ্চেণ্টেজ 70-75 পোৱা দেখিবলৈ পোৱা যায়। মই এইটো কোৱা নাই যে 75 কোনেও পাব নোৱাৰিব, কিন্তু BA লেভেলত 75 পোৱাটো এটা ডাঙৰ কথা। যিসকলে 18 চনত গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, 12 চনত কৰিছে, 15 চনত কৰিছে, তেওঁলোকক সুধিব, তেতিয়া গম পাব যে গ্ৰেজুৱেশ্যনত 75-85% কেনেকৈ পোৱা হয়। গতিকে কোভিডৰ সুবিধা কিন্তু কেৱল হাই ছেকেণ্ডেৰী ষ্টুডেণ্টে উঠোৱা নাই, তেওঁলোককতো পাছ কৰাই দিয়া হৈছিল, কিন্তু গ্ৰেজুৱেশ্যনৰ ষ্টুডেণ্টে পৰীক্ষা দি মেলি কিন্তু এইটোৰ স্পষ্ট সুবিধা উঠাইছে। এতিয়া আমি ষ্টুডেণ্টক দোষ দিবলৈ নাযাওঁ, নিযুক্তি প্ৰক্ৰিয়া সলনি কৰক, সেইটোৱে কথা। নেক্সট চাব লাগিব যে 3 নম্বৰ পইণ্টটো চাওক। 3 নম্বৰ পইণ্টটো আছিলে যে NIOSৰ ভুল ব্যৱহাৰ। দেই NIOSৰ ভুল ব্যৱহাৰ বুলি এটা পইণ্ট লিখিছোঁ। এই পইণ্টটো ব্যাখ্যা কৰিবলৈ গ'লে কি হ'ল যাওক, বহুতো ষ্টুডেণ্টে কি কৈছিলে যে টিচাৰে বা ষ্টুডেণ্টে হওক, টিচাৰ হ'ব আচলতে, ষ্টুডেণ্ট নহয়, বিভিন্ন স্কুলৰ মানে ডাইস্কোড ব্যৱহাৰ কৰি NIOSৰ আণ্ডাৰত DL-ED কৰিলে, সেইকলৈকে ঠিকেই আছে। কিন্তু কি হৈছিলে যে ইয়াৰ মাৰ্কিং চিষ্টেমটো এনেকুৱা হ'ল যে যাৰ চিনাকি আছে, যাৰ হেৰি আছে, সকলো শিক্ষককে মই আউৰিবলৈ চেষ্টা কৰা নাই, গতিকে কথাটো গাত পাতি নল'ব, এইকণতে কৈ দিছোঁ। কিন্তু তেওঁলোকে কি হৈছিলে যে ভুল হেৰিয়ৰ ফলত কি হৈছিলে যে 97-98লৈকে পাৰ্চেণ্টেজ পাইছে। গতিকে আপোনালোকে নিজে মন কৰক, ইয়াৰ আগৰবাৰ এটা দেখুৱাইছিলোঁ 97% পাইছে এজনী ছোৱালীয়ে, হাই ছেকেণ্ডেৰীত মাৰ্ক আছিলে 60 নে 58 কিবা এটা আছিলে। গতিকে ভাবি চাওক, চাৰিটা ছেমিষ্টাৰ যোগ কৰি, এটা এক্সামো নহয়, চাৰিটা ছেমিষ্টাৰ যোগ কৰি 98% পোৱাটো পচিবল হয় নে নহয়। গতিকে বহুত আছে আমাৰ লগত, এনেকুৱাও আছে আমাৰ টিচাৰ যে 68-72% পাইছে, মই তেওঁলোকক আঁৰিবলৈ যোৱা নাই, কিন্তু 98-97 এটা DL-ED কোৰ্চত পোৱাটো সম্ভৱ হয় নে নহয় আপোনালোকে নিজে ভাবি চাওক। গতিকে সেই শিক্ষাৰ্থীসকলকো যদি আমি কিন্তু আঁৰি নলওঁ, নিযুক্তি প্ৰক্ৰিয়া সলনি নকৰিলে কিন্তু তেওঁলোকে চাকৰিটো পোৱাৰ যথেষ্ট সুবিধা হ'ব। ঠিক আছে,
চাই নম্বৰ পইণ্টটো চাওক, গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ ইছ্যু বা প্লাছ কি হৈছে যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ মাৰ্কিং ছিষ্টেম। চাওক এতিয়া ইয়াত আহিব বি এড কোৰ্চটোৰ কথা আমি অৱলম্বন কৰিব পাৰিম। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এটা কথা আছে, মই কি বুজি নাপাওঁ এই মাৰ্কিং ছিষ্টেমটো কি নাজানো, ইমান কম দিয়ে মানে, সেইটো এতিয়া কিয় হয় কেলৈ হয় নাজানো, কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিয়ে যথেষ্ট মাৰ্ক দিয়া দেখিবলৈ পোৱা যায়। মই ইউনিভাৰ্চিটি দুখনক দোষাৰোপ কৰিবলৈ পোৱা নাই যিহেতু দুয়োখনতে টপাৰ সমান ষ্টুডেণ্ট পঢ়ে, গতিকে ডিব্ৰুগড় ইউনিভাৰ্চিটি যদি বি এডত 70-72% পায় একেবাৰে টপাৰ হয় বুলি ক'ব পাৰি, কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিত কিন্তু 88-90% পৰ্যন্ত পায়। গতিকে দুয়োখন ইউনিভাৰ্চিটি নিশ্চয় মাৰ্কিং ছিষ্টেম, যিহেতু শিক্ষকৰ মানসিকতাৰ ওপৰত সেই মাৰ্কিং ছিষ্টেমটো নিৰ্ভৰ কৰে, গতিকে কিন্তু ষ্টুডেণ্টক লৈ হেতালে খেলিলে এইটো কিন্তু এটা ভুল অপব্যাখ্যা হ'ব বুলি ক'ব মই বিচাৰিম ব্যক্তিগতভাৱে দেই। ঠিক আছে, নেক্সট পইণ্টলৈ যাওঁ, অসমৰ বাহিৰত বি এড কৰা বা ডি এল এড কৰা ছাত্ৰ ছাত্ৰী। আৰু আজিকালি কি হৈছে যে নাগালেণ্ড ইউনিভাৰ্চিটি, অৰুণাচল ইউনিভাৰ্চিটি, পুনে ইউনিভাৰ্চিটি, কুৰুক্ষেত্ৰ ইউনিভাৰ্চিটি, কলকাতা ইউনিভাৰ্চিটি, মগধ ইউনিভাৰ্চিটি, সেইবিলাকৰ আণ্ডাৰত কি কৈছিলে যে বি এড কৰিব পাৰি, আৰু বহুত ইনষ্টিটিউটৰ আণ্ডাৰতো বি এড কৰিব পাৰি। এইটো কৰাৰ ফলত কি হ'ল, এতিয়া বহুতে ক'ব যে বি এডটোতো এটা চেণ্ট্ৰেলৰ হয়, গতিকে বি এডটো আমি য'তে নকৰোঁ সেইটো ব্যক্তিগত কথা, সেইটো আপোনালোকৰ ব্যক্তিগত কথা, আমি মানি ল'ব পাৰিম, কিন্তু আমি এইটো মানি ল'ব নোৱাৰিম যে কলেজখন বা ইউনিভাৰ্চিটিখন এন চি টি ৰিকগনাইজ হয় নে নহয়। যদি ইউনিভাৰ্চিটিখন এন চি টি ৰিকগনাইজ হয়, মগধত কৰক কলকাতাত কৰক দৰকাৰ নাই, তেওঁলোকে বি এডত ছিট পাবই প্ৰথম কথা। কিন্তু কি হৈছে যে কলিকতাত বহুতো ইনষ্টিটিউট আছে যে তেওঁলোকে কি হৈছে যে ডাইৰেক্ট পৰীক্ষা দিবলৈ যাব লাগে বি এড এডমিশ্যন লৈ, প্ৰেক্টিকেল চেক্টিকেল একো নকৰে, কিন্তু পাৰ্চেণ্টেজ 90-95 দি পঠিয়ায়। ক'ভিডৰ সময়ত সেইটো কৰা হৈছিল আৰু বৰ্তমানো কৰি আছে, বৰ্তমানো কলকাতাৰ আণ্ডাৰত বহুত ষ্টুডেণ্টে বি এড কৰি আছে, কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰতে কৰক বা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰতে কৰক, ইমান কষ্ট কৰি এদিন এদিন সময় কি হৈছে এটা এটা বছৰৰ লেখীয়া লাগে আমাৰ বি এড কৰোঁতে। যিসকলে ৰেগুলাৰ বি এড কৰিছে সকলোৱে গম পাব, হ্যাঁ, আৰু ডিষ্টেঞ্চত কৰাখিনিও গম পাব, যোনখিনি ইগনোৰ আণ্ডাৰত বি এড কৰিছে বহুত কষ্ট কৰি কৰে, কিন্তু কি হৈছে যে তেওঁলোকৰ ইমান কষ্ট, আৰু কোনোবাই গৈ মেলি আলাহতে মানে 90-80% পাব, ডিব্ৰুগড় ইউনিভাৰ্চিটিত 60 পোৱাটো যথেষ্ট টান, গতিকে 90-80% পাই মেলি যদি যুঁজিবলৈ আহে এটা বহুত মানে আমাক অন্যায় কৰা হ'ব বুলি ভাবোঁ, গতিকে মাৰ্কিং ছিষ্টেমটো চেঞ্জ কৰিব লাগে। ঠিক আছে, আৰু দুটা পইণ্ট আছে, এইটো চাইছে যে এন চি টিৰ অৰিজিনেল গাইডলাইন বা ৰুল। ঠিক আছে, এন চি টিৰ যোনটো অৰিজিনেল ৰুল, এই কথাটো ভালদৰে মন কৰি শুনিব, এন চি টিৰ যোনটো অৰিজিনেল ৰুল আছিলে কৈছিলে যে টেটৰ পৰা দিব লাগে 70%, বি এড ডি এল এডৰ পৰা দিব লাগে 20% বা 15%, প্লাছ একাডেমিকৰ পৰা দিব লাগে 15% বা 10% হ'ল, টোটেল 100% হ'ব, টেটৰ পৰা বেছি যোগ হ'ব, বাকীকেইটাৰ পৰা ইমান যোগ হ'ব যোনটো অলৰেডি মণিপুৰত কৰিছে। ঠিক আছে, গতিকে এই কথাটো কি হয় যে ইয়াত কি হ'ব আপোনালোকৰ এই এন চি টিৰ অৰিজিনেল ৰুলটো আমাৰ অসমত মনা হোৱা নাই, এন চি টিৰ অৰিজিনেল ৰুলটো যদি আপোনালোকে মানিবলৈ হয় এইটো ৰুলেই হ'ব, গতিকে এই ৰুলটো মানি যদি নিৰ্ভৰ কৰে তেতিয়া কি হ'ব চাওক, অকলৰ মই যিমানবিলাক সকলোবিলাক সমস্যা দিছোঁ এই সকলোবিলাক সমস্যা সমাধান হ'ব। এবাৰ আওৰাই দিছোঁ, পূৰ্বৰ শিক্ষাৰ্থীৰ তুলনাত কি হৈছে যে লগত বৰ্তমানৰ শিক্ষাৰ্থী আকাশ পাতাল পাৰ্থক্য, গতিকে যদি টেটৰ পৰা 70% মাৰ্ক দিয়া হয়, 2014 চনত মেট্ৰিক পাছ কৰাজনো যিমান সুবিধা হ'ব, 22 চনত মেট্ৰিক পাছ কৰাজনো সিমান সুবিধা হ'ব, 2023 চনত মেট্ৰিক পাছ কৰাজনো সুবিধা হ'ব, সকলোৰে সুবিধা হ'ব হয়নে নহয়, যোনসকল চোকা ইনেও চোকা, 2023 চনত 80% পোৱা ছাত্ৰ ছাত্ৰীসকলক মই গেধা বুলি ক'বলৈ যোৱা নাই, কিন্তু এইটো কৈছে যে তেওঁলোকে যদি 70% দিয়ে তেতিয়া ভাল মাৰ্ক উঠক, চাকৰি পাওক, আমাৰ ক'বলগীয়া একো নাই, যিহেতু আমাৰ ভণ্টি ভাইটিসকলো আছে, গতিকে চাকৰিটো সকলোকে লাগে। দুনিয়া ক'ভিডৰ সুবিধাটো কি হৈছে যে এই ৰুলটো কৰিলেহে হ'ব যে কাট খাই যাব। ঠিক আছে, 3 নম্বৰ এন আই এছৰ ভুল ব্যাখ্যাটো কি হৈছে যে কোনোবাই 97% পাইছে, 10% দিলে তাৰ 9.7 যাব, গতিকে বৰ বিশেষ অসুবিধা এটা নহ'ব। গুৱাহাটী ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পাৰ্চেণ্টেজৰ মাজতো বিশেষ ইম্পৰ্টেণ্ট নাথাকিব, 60-70% 1% বাঢ়িব, কিন্তু 10% বাঢ়ি গ'লে আমাৰ বহুত অসুবিধা হ'ব। ঠিক আছে, তাৰপিছত অসমৰ বাহিৰত বি এড ডি এল এড কৰি কোনোবাই এণ্ট্ৰেঞ্চ দিলেও মানে বৰ বিশেষ সুবিধা নহ'ব, কিন্তু এন চি টি ৰিকগনাইজ হয় নাই সেইটো চোৱাটো মানে যুক্তিসংগত বুলি ভাবোঁ, কাৰণ এনেই আলাসত কোনোবাই বি এড কৰিম বুলি পৰীক্ষা দিয়াটো ময়ো নিবিচাৰোঁ, কাৰণ আমি কষ্ট কৰি আহিছোঁ। ঠিক আছে, তাৰপিছত এন চি টিৰ অৰিজিনেল ৰুলটো মানি ল'ব, আৰু শেষত এটা পইণ্ট দিছিলোঁ যে গুণগত শিক্ষক। আমাৰ শিক্ষামন্ত্ৰী মহোদয় আৰু মুখ্যমন্ত্ৰী মহোদয় বাৰে বাৰে একেটা কথাকে কৈ থাকে যে গুণগত শিক্ষক লাগে, গুণগত শিক্ষক লাগে, গুণগত শিক্ষক তেতিয়াহে হ'ব যেতিয়া টেট পাছ কৰিব পাৰিব। এতিয়া ক'ব যে টেট পাছ কৰিলে গুণগত শিক্ষক হয় নেকি, মই এইটো নকওঁ টেট পাছ কৰিলে গুণগত শিক্ষক হয় বুলি, যোনখিনি কি হৈছে যে ডি এল এড বি এডৰ পাৰ্চেণ্টেজ অনুসাৰে কি হৈছে যে এজন শিক্ষক গুণগত শিক্ষক হ'ব পাৰে, কাৰণ যিমান ভাল কৰিব তেওঁলোকে সিমান পাৰ্চেণ্টেজ পাব হয়, কিন্তু এই একাডেমিক কেৰিয়াৰটো, একাডেমিক হেমেটি, হাই ছেকেণ্ডেৰী গ্ৰেজুৱেশ্যন, মাষ্টাৰ ডিগ্ৰী, সেইবিলাক সিমান বৰ বিশেষ ইম্পৰ্টেণ্ট আছে বুলি নাভাবোঁ, কাৰণ কোনোবা এটা ল'ৰাই মেট্ৰিকত হাই ছেকেণ্ডেৰীত 80% পাই মেলি ডি এল এডত 60% পাইছে, কিন্তু কোনোবাই কি হৈছে যে হাই ছেকেণ্ডেৰীত 60% পাই মেলি ডি এল এডত 80% পাইছে, গতিকে গুণগত কোন হ'ব,
যিজনে ডি এডত বেছি পাইছে বা বি এডত বেছি পাইছে। গতিকে গুণগত শিক্ষক চাবলৈ হ'লে আৰু কি হৈছে যে সকলো প্ৰকাৰে বিকাশ হয়, যাতে টেটৰ হেৰিটো দিয়ে পেডাগজি পেপাৰখনো আহিব, মেথছৰো আহিব, ই ভি এছৰো আহিব, ইংলিছৰো আহিব, আছামিজৰো আহিব বা ছায়েন্স মেথছ যি মেথড সেইবিলাক আহিব পাৰে। গতিকে এই বস্তুটো এনেকৈ ভাল হ'ব। গতিকে এই ৰুলটো কৰক যে হেৰিয়ৰ পৰা যোনটো 70% বা 80% দিয়ক, পাছত 10-10 মিলাই দিয়ক, একাডেমিকক ইমান ইম্পৰ্টেঞ্চ নিদিব, এইটোৱে অৰিজিনেল ৰুল। এই ৰুলটো দিলে মানে কি হ'ব, এই পুৰণা যোনখিনি শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকে অন্ততঃ এই পৰীক্ষাটো দিবলৈ সুবিধা পাব, সুযোগ পাব। কাৰণ যদি নাপায় তেতিয়াহ'লে কি হ'ব যে এই যে 18-19-20 চনতে ক'ভিডত পাছ কৰা সকলোকে চাকৰিটো দি থকা হ'ব। গতিকে ছেকেণ্ড ফেজ উলিওৱা নুলিওৱা একেটা কথাই হ'ব। আৰু এটা মই কথা কওঁ বিচাৰিম যে এই যে ছেকেণ্ড ফেজ ওলাওঁ বুলি যে কৈছে সেইটো কেতিয়াবা অতি সোনকালে জনালে ভাল হয়। আৰু দ্বিতীয় কথা যে কি বুলি কয়, আপোনালোকে এইটো কৰিব যাতে নিযুক্তি প্ৰক্ৰিয়াটো সলাব আৰু এই 1600-1700 পোষ্ট লৈ নাহিব, মিনিমাম 15,000-10,000 পোষ্ট লৈ আহক। সেইখিনিকে ক'লোঁ, ধন্যবাদ, জয় অসম। ঠিক আছে।